Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফারুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত আমি আপোনালোকৰ মাজলৈ গুৰুত্বপূৰ্ণ এটি কথা আগবঢ়াব বিচাৰিম যেটো হ'ল টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ লগত সংগতি থকা এটা প্ৰশ্ন যে অসমত অসম টেট আৰু চিটেট অৰ্থাৎ সেন্ট্ৰেল টেট উত্তীৰ্ণ বহুতো প্ৰাৰ্থী ইতিমধ্যে চাকৰি নোপোৱাকৈ আছে এই সন্দৰ্ভত এই ভিডিঅত আপোনালোকৰ মাজলৈ কিছু গুৰুত্বপূৰ্ণ কথা তুলি ধৰাৰ চেষ্টা কৰা হ'ব প্ৰথম পৰা একলৈ ভিডিঅটো চাই যাব আৰু এনেকুৱা ধৰণৰ বিভিন্ন চাকৰি সম্বন্ধীয় আৰু বিভিন্ন ইনফৰ্মেটিভ ভিডিঅ'বিলাক পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব তো আহক মূল টপিকছটোলৈ আগবাঢ়ি যাম সৰ্বপ্ৰথমে আমি আলোচনা কৰিম চিটেট অৰ্থাৎ চেণ্ট্ৰেল টেট সম্বন্ধে এই চেণ্ট্ৰেল টেটত যিখিনি প্ৰাৰ্থীয়ে উত্তীৰ্ণ হৈছে তেখেতসকলে অসমৰ যিটো চৰকাৰী চাকৰি অৰ্থাৎ শিক্ষক নিযুক্তি প্ৰক্ৰিয়া হ'ব আগন্তুক দিনত সেই নিযুক্তি প্ৰক্ৰিয়াত চিটেট অৰ্থাৎ চেণ্ট্ৰেল টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে আবেদন কৰাৰ সুযোগ পাবনে নাই তাত এই কথাটোৱে ক'ব বিচাৰিছে যে চিটেটৰ যিটো চাৰ্টিফিকেট আছে তাৰ বিপৰীত ফালে মানে ওলোটা ফালে স্পষ্টকৈ উল্লেখ কৰা আছে যে এই চাৰ্টিফিকেটটো অকল কেন্দ্ৰীয় যিখিনি বিদ্যালয় আৰু কেন্দ্ৰীয় শাসিত যিখিনি অঞ্চল আছে সেই অঞ্চলখিনিৰ বাবে প্ৰযোজ্য অৰ্থাৎ যি ৰুল ৰেগুলেশ্যন দিয়া আছে সেইখিনি মানি চলিব অসম চৰকাৰে তো এইখিনিৰ দ্বাৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে আপোনালোকক কি ক'ব বিচাৰিছে নিশ্চয় আপোনালোকে অৱগত তো বন্ধুসকল আপোনালোকে তথাপিও এটা কাম কৰিব পাৰে যে শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী মহোদয়ক যিখিনি চেণ্ট্ৰেল টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে তেখেতসকলে নিজস্বভাৱে লগ ধৰিব পাৰে বা কোনো এছ'চিয়েশ্যনৰ জৰিয়তে লগ ধৰি আপোনালোকৰ সমস্যাৰখিনি যদি আপোনালোকে এটা অনুৰোধ ৰাখে নিশ্চয় পৰৱৰ্তী সময়ত কিবা এটা ভাল সুফল পোৱাৰ সম্ভাৱনা থাকিব তো এইখিনি আছিল আমাৰ চিটেট সম্বন্ধীয় কথা এইবাৰ আন এটা কথালৈ আগবাঢ়ি যাম যে অসমত বৃহৎ নিযুক্তি যিটো হ'ব গৈ আছে এই নিযুক্তিত আমাৰ অসমত যিখিনি আসাম টেট উত্তীৰ্ণ প্ৰাৰ্থী এতিয়ালৈকে চাকৰি পাবলৈ সক্ষম হোৱা নাই তেখেতসকলে আচলতে প্ৰতিজন ব্যক্তিয়ে চাকৰি পাবলৈ সক্ষম হ'ব নে ইয়াৰ মাজৰ পৰা কিছুমান বাদ পৰি যাব এই সন্দৰ্ভত এইখিনি কথা আপোনালোকৰ মাজলৈ তুলি ধৰাৰ আগতে আপোনালোকক দেখুৱাব বিচাৰিম এটা ভিডিঅ' ফুটেজ যিখিনি অসমৰ টেট পাছ কৰি আছে সকলোখিনিয়ে নিযুক্তি লাভ কৰিব পৰৱৰ্তী যিটো নিযুক্তি আমাৰ যিমান ভেকেঞ্চি আছে সিমানখিনি মানুহ পাছ কৰি থোৱাই নাই গতিকে আমাৰ ভেকেঞ্চি বহুত আছে আৰু আমি এতিয়া খুব যুদ্ধকালীন তৎপৰতাৰে কাম কৰিম বহুত দুৰন্ত গতিত এই চৰকাৰখনে কাম কৰিব আমাৰ খুব প্ৰাথমিক আমি এজেণ্ডা হিচাপে লৈছোঁ খালী পদসমূহ আমি পূৰণ কৰাৰ কাৰণে আৰু টেট অনুষ্ঠিত আমি কৰিব লাগিব যদি আমি টেট অনুষ্ঠিত নকৰোঁ কৰিব নোৱাৰোঁ তেতিয়া আমি বেলেগ অপশ্যন যাব লাগিব কাৰণ আমাৰ এন চি টিৰ যিখিনি গাইডলাইন আছে ডিৰেকশ্যন আছে আমি সেইখিনিও ফ'ল' কৰিব লাগিব গতিকে টেট পাছ কৰি থকা সকলোৱে বাকী তেওঁলোকৰ চৰ্তাৱলীখিনি বাকীখিনি যদি চব ঠিকে থাকে থাকে তেনেহ'লে চাকৰি নিশ্চিতভাৱে লাভ কৰিব নিশ্চয় আপোনালোকে ভিডিঅ' ফুটেজখিনি ভালদৰে চালে ইয়াত আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয় ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই কি ক'লে এইখিনি কথা আপোনালোকে স্পষ্টকৈ বুজি পালে যে অসমত যিখিনি ভেকেঞ্চি আছে শিক্ষা বিভাগত সিমানখিনি ছাত্ৰ ছাত্ৰীয়ে বা সিমানখিনি প্ৰাৰ্থীয়ে এতিয়ালৈকে অসম টেট পাছ কৰিয়েই থোৱা নাই অৰ্থাৎ প্ৰতিজন ব্যক্তিয়ে চাকৰি পাবলৈ সক্ষম হ'ব আকৌ এইবাৰ আমি আন এটা কথালৈ আহিম যে অসমত নতুনকৈ অসম টেট অনুষ্ঠিত হ'ব নে নাই যদি হয় তেন্তে কোন বিভাগত হ'ব তো বন্ধুসকল এইটো কথা আমি আগবঢ়াব বিচাৰিম যে আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে ইতিমধ্যে আপোনালোকক দেখুৱালোঁ এটা ভিডিঅ' ফুটেজ তাতে স্পষ্টকৈ কৈছে যে যিখিনি আমাৰ ভেকেঞ্চি আছে শিক্ষা বিভাগত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত তাতকৈ কম সংখ্যক প্ৰাৰ্থীহে টেট উত্তীৰ্ণ কৰি থৈছে তো নিশ্চয় যদি এই খালী থকা ভেকেঞ্চি খালী থকা পদখিনি বা খালী থকা শিক্ষকৰ পদখিনি যদি পূৰ্ণ কৰিব বিচাৰে নিশ্চয় এন চি টিৰ নৰ্মছ মতে যাবলৈ হ'লে টেট কোৱালিফাই কৰা প্ৰাৰ্থী হ'ব লাগিব আৰু এই টেট কোৱালিফাই কৰা প্ৰাৰ্থী হ'বলৈ হ'লে অসমত নিশ্চিতভাৱে পৰৱৰ্তী সময়ত টেট পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব তো আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ
যেটো ভাষ্য তারপর আমি এইখিনি কথা স্পষ্ট কই কব পারি যে অসমতি হনকালে বা খুব কম সময়ের ভিতরতে অসম টেট অনুষ্ঠিত হওয়ার এটা পূর্ণ সম্ভাবনা আছে। তো এইখিনি কথা কিন্তু স্পষ্ট হওয়া নাই যে কোন কোন বিভাগত বা আপার প্রাইমারি লয়ার প্রাইমারি বা হাই স্কুল বা হায়ার সেকেন্ডারি কোনটো বিভাগত টেট পরীক্ষা অনুষ্ঠিত করিব হেয়া হব পরবর্তী সময়ত যিখিনি ভ্যাকেন্সির তালিকা আহি যাব তার পিছত নিযুক্তি প্রক্রিয়া সম্পন্ন হওয়ার পিছত যিখিনি ভ্যাকেন্ট রয়ে যাব তার উপরতে আমি বা আপনালোকেও অবগত হব পারিব যে আসলতে কোনটো বিভাগত টেট পরীক্ষা অনুষ্ঠিত করিব। তো বন্ধুসকল এটা কথাই ভালদরে মনত রাখিব, অসমত অসম টেট অনুষ্ঠিত করাটো পূর্ণ সম্ভাবনা আছে, আপনালোকে এতিয়ার পরে প্রিপারেশন চলাই যাব পারে। তো বন্ধুসকল এই ভিডিওটার জড়িয়ে আপনার মাজলৈ এইখিনি কথাই তুলি ধরার চেষ্টা করা হল, ভাল পালে নিশ্চয় এটি লাইক করে দিব, বন্ধু লগত পারিলে শেয়ার করিব আর আপনার মতামত কমেন্ট সেকশনত কমেন্ট করে জানাবলে নাপাহরিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটো প্লাসর লগত জড়িত হয়ে থাকক। ধন্যবাদ, জয় হিন্দ।